কবিতাৰ শিৰোনাম মা। মা জীৱনৰ সৰ্বশ্ৰেষ্ঠ উপহাৰ হেৰুৱাই জীৱনৰ ৰংবোৰ বোলাবই পৰা নাই। মা থকা হ'লে হাতত ধৰি ধৰি জীৱনৰ আলপনা আঁকি দিলে হয়। মাৰ অস্তিত্ব হেৰাই গ'ল, কিন্তু মোৰ হৃদয়ত মা নথকাৰ যন্ত্ৰণাই প্ৰতিটো ক্ষণতে মোক পথভ্ৰষ্ট কৰি তোলে। জীৱনৰ প্ৰতিটো ৰাস্তাতে মাৰ অভাৱে মোক জুৰুলা কৰে। তাই এতিয়া বাটতো মাক বিচাৰি উজুতি খাই উভালি পৰিল। ভগৱানৰ কোনো শক্তিও মাৰ অভাৱ পূৰাবলৈ নোৱাৰে। জীৱনৰ এনে এটা পৰশা নহয় য'ত মই মাক পাহৰি পেলাইছোঁ। মৃত্যু এক চিৰন্তন সত্য, কিন্তু মই মানি ল'ব পৰা নাই যে মোৰ মা আৰু কেতিয়াও উভতি নাহে। মই দেখোন নিজান ৰাতি সপোনটো মা হ'লে অপেক্ষা কৰোঁ। মায়ে কপালত হাত ফুৰাই ফুৰাই ক'ব, নাকান্দিবি অ', নাকান্দিবি, মই আছোঁ নহয়। ধৰিব খুজিতে সপোনটি ভাগি যায়। জীৱনৰ অৰ্থ বিচাৰি চলাথ কৰোঁ, ক'ত পাম? মা নামৰ অভিধানখনেই দেখোন নাই। মোৰ জীৱনত নাই, মোৰ জীৱনত মা নামৰ অভিধানখন নাই। যিমানেই প্ৰেক্টিকেল হ'ব খোজোঁ, সিমানেই মা নামৰ আৱেগেৰে আগুৰি ধৰে। নিয়ন্ত্ৰণ কৰিব নোৱাৰা আৱেগত ছটফটাই ফুৰোঁ। কি ধাতুৰে গঢ়া এই মা নামৰ শব্দটি, কাৰো লগতে মিশ্ৰিত কৰিব নোৱাৰি। এই মা, তোমাৰ কণমানিজনী বহুত ডাঙৰ হ'ল। তাই এতিয়া অকলেই গা ধুব, খাব, সকলো কামেই কৰিব পাৰে। তুমি পাৰিলে চাই যাবা, কিমান দুখ পালে, কিমান সুখ পালে এনেকৈ নীৰৱ হৈ পৰিব পাৰে। ধন্যবাদ।